এইখিনিতে আহোঁ লকডাউনৰ প্ৰসংগ। এই লকডাউনক বহুতে ভাল পোৱা নাই, বহুতে ভাল পাইছে। সেইসকল লোকে লকডাউনত যথেষ্ট ক্ষতিগ্রস্ত হৈছে যিসকলে দিন হাজিৰা কৰি কাম কৰে, আৰু সেইসকল মধ্যবিত্ত আটাইতকৈ বেছি ক্ষতিগ্রস্ত হৈছে। দুখীয়াতকৈও অতি সাধাৰণ শ্ৰেণী বা অতি দৰিদ্ৰ শ্ৰেণী লোকতকৈ এই লকডাউনৰ ফলত আটাইতকৈ ক্ষতিগ্রস্ত হৈছে সেইসকল লোক যিসকলে কোম্পানীত কাম কৰে। হয়তো তেওঁ কোম্পানীত ডাঙৰ চাকৰি কৰে বা কোম্পানীত সৰু চাকৰি কৰে। তেওঁলোকৰ দৰমহা কৰ্তন কৰা হৈছে। প্ৰধানমন্ত্ৰী মোদীয়ে আহ্বান জনাইছিল দৰমহা কৰ্তন কৰিব নালাগে, কিন্তু কোম্পানীয়ে চলাই কেনেকৈ? তেওঁলোকৰ লোকচান আছে, গতিকে ক'ৰবাত 30% দৰমহা দিয়া হৈছে, ক'ৰবাত 50% দিয়া হৈছে, ক'ৰবাত দৰমহাই দিয়া নাই, এনে পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে লকডাউনৰ বিৰোধিতা কৰিছিল। আমি তেওঁক সুধিছিলোঁ, আপুনি লকডাউনৰ বিৰোধিতা কৰিছে, বেয়া কথা হয়, লকডাউন বেয়া হৈছে, লকডাউনৰ বিকল্প কি? কিন্তু তৰুণ গগৈয়ে লকডাউনৰ বিকল্প কি তাৰ কোনো ব্যাখ্যা আগবঢ়াব নোৱাৰিলে। গগৈয়ে কি কৈছিল শুনো আহক। সংগ্ৰাম তাকো বন্ধ কৰিব, তেতিয়াহ'লে আমি লকডাউন দি লকডাউনৰ উদ্দেশ্য হ'ব লাগিব, যে উদ্দেশ্য হ'ব লাগিব যে নহয় আমি সংক্ৰামণটো বন্ধ কৰিব পাৰিছোঁ। এইটোতো বন্ধ হোৱা নাই, এইবোৰতো বাঢ়ি বাঢ়ি গৈ আজিতো গৈ বাঢ়ি গৈ আছে। আৰু আনফালেদি বাকী যিবিলাক মানুহ দৈনিক হাজিৰা কৰাই হওক, দুখীয়া মানুহ, সৰ্বসাধাৰণ মানুহ, নিম্ন শ্ৰেণীৰ, এওঁলোকৰো এতিয়া জীয়াই থকাৰ সমস্যা আহিছে। তেওঁলোকেও এতিয়া খাবলৈ নাপায়, প্ৰায়টো আধা মৰাই হৈছে। এনেকৈ থাকিলে তেওঁলোকেও এতিয়া খাবলৈ নাপায়, মৰিব। আমি সেয়েহে কৈছোঁ, মই ইয়াত লাগিব, এইটো নহয় যে লকডাউন যদি আমি মাস্কটো পিন্ধিবই লাগিব বা ছ'চিয়েল ডিষ্টেন্স যদি ৰাখে, ঠিক আই যদি কি কয় চেনিটাইজাৰ কৰে, সেইখিনি ব্যৱস্থা ল'ব লাগিব। আমি এতিয়া সেইখিনিও পূৰা ল'ব পৰা নাই। আৰু ঠিক মানুহৰ এতিয়া এই সুবিধা লৈ কিছুমানে বস্তুৰ দাম বেছি দিবলগীয়া হৈছে। বিকল্প নাই, বিকল্প এই বেমাৰৰ লগতে চলি থাকিব লাগিব। আৰু এই ৰেষ্ট্ৰিকশ্যন এইটো কৰক যে ডিষ্টেঞ্চৰ বিকল্প ক'ত আছে, বিকল্প তেওঁলোকেই কওক। এইটো কৰি যদি লাভ হয় বেলেগ কথা। মই কৈছোঁ নালাগে, নহয় মই কৈছোঁ ৰেষ্ট্ৰিকশ্যন কৰক। আজি বেলেগ বেলেগ ঠাইত কৰিছে, আজিতো চাউথ কোৰিয়াত ইমান হোৱা হেৰি কৰা নাই, লাহে লাহে খুলি খুলি আছে। আল্টিমেটলি বাৰু আমি কিমান দিন লকডাউন দিম? এই গৈ আছে, বেমাৰৰ লগতো থাকিবই লাগিব। আৰু নলবা হাতখন নুধুম, হেৰি হেৰি থাকোঁ, দুখীয়া মানে হাতখন ধুবলৈ চেনিটাইজাৰ পাইছে, দিয়া পইচা, কি খাবলৈকে পইচা নাই, চেনিটাইজাৰ কিনিবলৈ আছে, তাৰ হয়তো মাস্ক কিনিবলৈকে পইচা নাই, কাইলৈ চাউল দাইলৰ চিন্তা কৰি কৰি তুমি মই কিছুমান মানুহৰ কথা বেলেগ কথা। আৰু সেইখিনিক তেওঁলোকে চৰকাৰে দিয়ক, লকডাউন যদি কৰিব বিচাৰে সেইখিনি কথা কৰা, সেইখিনিও কৰিব নোৱাৰা, এইখিনিও কৰিব নোৱাৰা, এতিয়া লকডাউন দি কি লাভ? চৰকাৰটো দায়িত্ব আছে, মোক কাম কৰিবলৈও নিদিবা, হে মইতো তোমাক খোজা নাই। গগৈয়ে চাউথ কোৰিয়াৰ কথা কৈছে, চাউথ কোৰিয়াৰ শিক্ষিতৰ হাৰ কিমান, অসমৰ শিক্ষিতৰ হাৰ কিমান, গুৱাহাটীৰ শিক্ষিতৰ হাৰ কিমান, সেই কথা বোধহয় আমাতকৈ তৰুণ গগৈ ডাঙৰে বহুত বেছিকৈ জানে। দ্বিতীয়তে গগৈয়ে কৈছে চেনিটাইজাৰ ক'ত কিনিবলৈ পইচা, চেনিটাইজাৰ কিনিব নালাগে, এটা চাবোন, সৰু চাবোন এটা কিনি হাতখন ধুব লাগে, গতিকে তাৰ কাৰণে চাবোন কিনিবলৈ কাৰোবাৰ অসুবিধা হৈছে বুলি আমি নাভাবোঁ। তৃতীয়তে লকডাউন বেয়া, কিন্তু লকডাউনৰ বিকল্প কি তাৰ কোনো উত্তৰে তেওঁ দিব পৰা নাই। দুখীয়া মানুহ সমস্যাত পৰিছে, দুখীয়া মানুহ যদি সমস্যাত পৰিছে, কংগ্ৰেছ যিমান বিশাল দল এটা আছে, গলিয়ে গলিয়ে কংগ্ৰেছৰ ব্লক কংগ্ৰেছ আছে, কংগ্ৰেছে কিয় দায়িত্ব নলয় যে লকডাউনৰ সময়ত আমি দুখীয়া মানুহখিনিক আমি বিলাম? হিমন্ত বিশ্ব শৰ্মাই যেতিয়া কৈছিল যে কৰ্মচাৰীক দুজন মানুহক চলাবলৈ, লগে লগে কৰ্মচাৰীয়ে চলাইছিল। আজি তৰুণ গগৈ আজি ভাল পাল হৈ যদি আহ্বান দিলেহেঁতেন যে আজিৰ পৰা মই প্ৰদেশ কংগ্ৰেছক, বিশেষকৈ গুৱাহাটী কংগ্ৰেছক আহ্বান জনাইছোঁ, প্ৰতিটো গলিত প্ৰতিজন কংগ্ৰেছ কৰ্মীয়ে দুটা দুখীয়া পৰিয়াল বা এটা দুখীয়া পৰিয়ালক এই এসপ্তাহ চলিবলৈ দিয়ক, সেইবিলাক নকৈ কেৱল ৰাজনীতি কৰিব লাগে বাবেই কৰাটো উচিত হৈছে নেকি? আজি এই ক্ষেত্ৰত হিমন্ত বিশ্ব শৰ্মাকো কোৱা হৈছিল যে কিয় লকডাউন দিয়া হৈছে। হিমন্ত বিশ্বৰ যুক্তি আছিল এনেধৰণৰ, ডিষ্টেঞ্চ নাৰাখোঁ তেতিয়া বাধ্য হৈ চৰকাৰে লকডাউন দিবলগীয়া হয়, কিন্তু যদি মাস্ক পিন্ধি থাকোঁ, ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰোঁ, তেতিয়াহ'লে লকডাউনৰ প্ৰয়োজনীয়তা নাথাকে। সেইকাৰণে মই ভাবিম যে মহানগৰীত আমি আকৌ এবাৰ ভুল কৰি আকৌ এবাৰ লকডাউন মাতি আনিব নালাগে।
কারণ যেতিয়া মৃতদেহ বাড়িব সরকারেতো বাধ্য হয়ে লকডাউন দিব লাগিব। কিন্তু যদি সকলোয়ে মাস্ক পিন্ধে সামাজিক দূরত্ব মানি চলে তেতিয়ালে লকডাউনের প্রয়োজনীয়তা নোহোৱা হয়ে যায়। সেইকাৰণে মই মহানগৰী ৰাইজক আবেদন করিম যে প্রাথমিক নিয়মখিনি আপোনালোকে মানি চলক, যাতে আমি লকডাউনের দরে ব্যবস্থা আর বঢ়াবলগীয়া নহয়।